গৰম গৰম গাখীৰ চাহ আৰু লগতে মেগি গৰম গৰম মেগি কাৰণ ঠাণ্ডা দিন আহিছে ন মেগি খাই এতিয়া ভাল লাগে মোৰ ঠাণ্ডা দিনত বিশেষকৈ মেগিটো খাই ভাল লাগে আৰু অকণমান আগত অফিচৰ পৰা আহিলোঁ আহি মেলি লগালগ মেগি বনাইছোঁ আৰু চাহ বনাইছোঁ গাখীৰ চাহ একাপ মানে খাবলৈ দৌৰি আহোঁ কাৰণ অফিচত গাখীৰ চাহ নাখাওঁ যিহেতু বাহিৰত গাখীৰ চাহ খালে কি হয় কি বা গাখীৰ দি বনায় চাহটো সেইকাৰণে নাখাওঁ ঘৰত আহি নিজে বনাই খাওঁ আৰু ধুনীয়াকৈ আৰু গাখীৰ চাহ একাপ নহ'লে যেন দিনটো আধৰুৱা এনেকুৱা লাগে আগতে মই গাখীৰ চাহ তিনিবাৰ চাৰিবাৰলৈকে খাওঁ মানে দিনটোত ইমানেই খাইছিলোঁ কিন্তু এতিয়া লাহে লাহে কণ্ট্ৰল কৰিছোঁ কাৰণ গাখীৰ চাহ খোৱাটো বহুত বেয়া হয় স্বাস্থ্যৰ কাৰণে তথাপিতো আৰু একাপ খাওঁ দিনটোত কিন্তু এতিয়া মই যিকাপ গাখীৰ চাহ খাম তাত কিন্তু মই চেনি দিয়া নাই চেনি নিদিয়াকৈ খাবলৈ চেষ্টা কৰিছোঁ যোৱা কেইদিনমানৰ পৰা আৰু ভাবিলোঁ আজিৰ ইভিনিঙৰ পৰাই মই ব্লগটো ষ্টাৰ্ট কৰোঁ এতিয়া বাজিছে ধৰিব নোৱাৰিব ওপৰত টাইমটো ওলাইছে এতিয়া 4:00 গ'ল আৰু 4:10 হৈছে মই অকণমান সোনকালে আহিলোঁ আজি অফিচৰ পৰা আৰু এফালে যাম সেইকাৰণে সোনকালে আহিলোঁ প্ৰথমতে এখেতক ফোন এটা কৰি লওঁ এখেতে মোক কালি নিনিলে সেইকাৰণে মই আজি জ্বলাম এখেতক মানে মোক নিনিলে মানে মই নিনিলেও মই যাব পাৰোঁ মানে আৰু এটা কথা কোনে কোনে মেগি খাই ভাল পায় জনাবচোন মোৰ কিন্তু বহুত ভাল লাগে কি কৰিছা তোমাৰ নিচিনা কনজুস নহয়তো কনজুস কাৰণে কালি নিনিলা কনজুস কাৰণে নিনিলা ভাবিছে নিলে মানে কিজানি বস্তু কিনি দিব লাগিব ইটো ল'ম সিটো ল'ম চিঞৰি থাকিম ন সেইকাৰণেহে আৰু বুজি পাওঁ নহয় মই তুমি নিনিলেও মই যাব পাৰোঁ যাম অলপ দেৰিকৈ যাম এতিয়া মই মেগি চেগি খাই লওঁ চাহ তাহ খাই লওঁ তাৰপিছত যাম তাই গাড়ী লৈ আহিব ঠিক আছে শুনিলে নহয় কালি আচলতে আমি যাম বুলি ভাবি আছিলোঁ মণিৰাম দেৱান টেট চেণ্টাৰলৈ তাতে যিহেতু ইণ্টাৰনেশ্যনেল ইউ এক্সপ্ৰ হৈ আছে চ' যাম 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 কৰি থাকোঁতে থাকোঁতে সন্ধিয়া পাৰ হৈ মানে ৰাতি 9:00 বাজি গ'ল তাৰপিছত ভাবিলোঁ ইমান দেৰিকৈ নাযাওঁ আৰু এলাহো লাগিছিলে আৰু কালি তাতে ছট পূজা হয় ইমান ভিৰ মানে কৈছোঁ নহয় ভেটাপাৰা এইখিনিতে বহুত ভিৰ হয় বাকীতো ক'বই নালাগে চ' সেইকাৰণে নগ'লোঁ কালি আৰু এওঁক লগ ধৰি আছিলোঁ এওঁকলৈ নালাগে যাব এতিয়া ইমান মানে আকৌ ক'ভিডো বাঢ়ি গৈছে তথাপিতো মই কৈছোঁ যামেই যামেই এনেকৈ বুলি ক'লোঁ মানে চ' আজি যাওঁ আৰু কি কি পাৰোঁ সেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ৰীণাও যিহেতু বহুত দিনৰ পিছত মানে বহুত দিন মানে কি 10 হ'ল আৰু লগ নোপোৱা তাইও যিহেতু ছিকিম গৈছিলে সেইকাৰণে তাই আহি পাইছে পৰহি সেইকাৰণে ভাবিলোঁ দুজনী অকণমান ওলাই যাওঁ ক'তনো যাম সদায় যোৱা জেগাখিনিতে গৈ থাকোঁ সেইকাৰণে ভাবিলোঁ আজি টেট ফেয়াৰ যাওঁ তাতে ব্লগ তেনেহ'লে আজি ব্লগটো আৰম্ভ কৰোঁ আৰু মই এইখিনি খাই মেলি লওঁ তাৰপিছত মই ওলাম ভিডিঅ'টো কৰিব লওঁ তুমি কলিং বেল মাৰিবা ভিডিঅ' কৰিব লৈছোঁ কলিং বেল মাৰি আছে এতিয়া মই ওলাই মেলি ৰেডি হৈছোঁ আৰু যাম এফালে আমাৰ অফিচৰ পৰা আহি পাইছেহিহে মোক নিনিলে সেইকাৰণে আমি যাওঁ আৰু দেৰি হৈ গ'ল অকণমান সোনকালে যাম বুলি ভাবিছিলোঁ এতিয়া 5:30 বাজি গ'ল এতিয়া ব'লক যাওঁ সোনকালে ৰীণা ৰৈ আছে তুমি আজি ইমান সোনকালে আহিলা যে কিয় আজি সোনকালে গ'লে আজি ট্ৰেফিক নাই নেকি গম পাবা এতিয়া যোৱাচোন ট্ৰেফিক নাই বহুত ট্ৰেফিক হৈ আছে এইটো আৰু গুৱাহাটীৰ এটা নতুন কথা নহয় নহয় এইটো গুৱাহাটীৰ জ্বলন্ত সমস্যা সকলোৱে জানে ট্ৰেফিক তাৰ মাজতে যাব লাগিব ন তুমি চাহ এটা বনাই খাবা দেই
বাপরে হই রাস্তা কেন কা গাড়ি পার্কিং এনেকা পার্কিং বা বহুত প্রবলেম হলে পার্কিং করানতে ও ইমান ভিতরে একদম গাঁও রাস্তা নিছ না এতিয়া সরে গুয়াহাটি এনেকা রাস্তা এটা আছে না মনিয়াম দেওয়ান টেট সেন্টারর ব্যাক সাইডে যেটু রাস্তা ওহ ম প্রথম দেখিছো এনেকা রাস্তা গুয়াহাটি আৰু এগৰাকী ভণ্টী আহিছে আমাৰ লগত হাই তোমাৰ নামটো কৈ দিয়া লাইমিন বসুমতাৰী ঘৰ কহপুৰ ন আমাৰ হেতু সাইডৰে হয় গাড়ী ঠিকে আছে না গাড়ী ঠিকে আছে অ তেনে হলে বলা আহা ফাইনালি আহি পালো লিও এক্সপো আৰু আমি ব্যাক সাইডৰ পৰা হুমাইছো এখন ব্যাক সাইড গেট আফালৰ পিছত দেখোম কাৰণ গাড়ী পার্কিং আমি এফালে থলো হে কাৰণে এতিয়া ব্যাক সাইডৰ গেটখনেদি হুমাম এখন টিকেট করলো 30 টাকা দে আপনাদের আহিব পারে ধুনিয়া সজাই রাখছে কিন্তু ধুনিয়া সজাই রাখছে সজাই রাখছে ধুনিয়া এফালে ধুনিয়া ফটোশুট চলি আছে আর এফালে রেস্টুরেন্ট আমি এতিয়া আমি আহি পালোহি লিও এক্সপো হৈ আছে 29 অক্টোবৰ পৰা 22 নৱেম্বৰলৈকে হ'ব আৰু এই আন্তঃৰাষ্ট্ৰীয় লিও এক্সপো প্ৰতি বছৰে গুৱাহাটী মহানগৰবাসীয়ে ৰৈ থাকে আগ্ৰহেৰে তেওঁলোকৰ নিজৰ প্ৰয়োজনীয় সামগ্ৰীখিনি ক্ৰয় কৰিবলৈ যোৱা 20টা বৰ্ষ অতিক্ৰম কৰিছে লিও এক্সপো আৰু এতিয়া আমি আহি খাই লওঁ বুলি ভাবিলোঁ কাৰণ ভোকো লাগিছে যিহেতু আমি কৈছোঁ বেক চাইডৰ গেটেদি সোমাইছোঁ সোমাই মেলি আকৌ আগফালে আহি খাই লওঁ তাৰপিছতহে মই আপোনালোকক কি কি পাৰোঁ সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম গরম গরম পকড়ি গরম গরম চা প্রথমতে পেট পূজা করে লো পেট পূজা করল তারপরে চা লইছো আমি চা খাও গরম গরম চা এটা গরম গরম চা তো খাই লো পকড়ি মজা নো ঠান্ডা ঠান্ডা মানে ফিলটো বহুত ভাল লাগে ধুনিয়া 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 রিল বনাইছা ইনস্টা দিছা আৰু আমাৰ এফালে হেৰি প্ৰথমতে খাই লওঁ এইখিনি তাৰপিছত এইফালে যাম আৰু সোমাম আচলতে বাণিজ্য মেলালে আহিলে মানুহে বস্তু কিনিবলে আহে কিন্তু ইয়াত মানে মানুহে ধুনীয়াকে চাব পাৰি ধুনীয়াকে এণ্টাৰটেইনমেণ্ট কৰিব পাৰি আৰু লগতে সেলফি ফটো সব উঠিব পাৰি ন সব পাৰি সব ৰিলস বনাব পাৰি সব ধুনীয়াকে লাইটস বিলাক দিয়া আছে ৰুপিছত আপুনি যিমান চাই চাই থাকিব পাৰে আৰু ধুনীয়া ধুনীয়া ষ্টলবিলাক আছে বিভিন্ন দেশৰ পৰা আহিছে যিহেতু এইটো 21 ইণ্টাৰনেশ্যনেল লিও এক্সপ্ৰ হয় চ' বহুতকেইখন দেশৰ পৰা আহিছে এতিয়ালৈকে আমি দেখিছিলোঁ যিহেতু ভিতৰত আমি বেক চাইডৰ পৰা সোমাইছোঁ সেইকাৰণে দুখনমান ষ্টল দেখিছিলোঁ থাই ষ্টল এখন আহিছে থাইলেণ্ডৰ পৰা সেইখিনি আপোনালোকক দেখুৱাম মোৰ মানে একদম বেমাৰ এটা আছে আপোনালোকে গম পাইনে বস্তু দেখিলে যে ভাল লাগে আৰু ল'বলৈ মন যায় এতিয়া আমি আহিছোঁ ভিতৰলৈ আৰু অকণমান ভিতৰৰ পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিন্তু আজি এটা কথা ভাল হৈছে মানুহ নাই বহুত বেছি মানুহ নাই কিয়নো আজি অফিচ কাছাৰী সকলোবোৰ খোলা সেইকাৰণে আজি মানুহ ইমান অহা নাই দেওবাৰ হ'লে বা বন্ধ দিনত বহুত বেছি মানুহ হয় যোৱাবাৰ আমি আহোঁতে বহুত মানুহ হৈছিলে তথাপিতো আপোনালোকক অকণমান অকণমান দেখুৱাবলৈ চেষ্টা কৰিম গোটেইখিনি ভিডিঅ' কৰাটো সম্ভৱো নহয় কি কৰিবা কৰবি তুমি লবা ভাল লাগিছে অ প্ৰাইচ মিলিলে ল'ব পাৰিলে হয় ৰঙাকেইটাও ভাল লাগিছিলে ন চকলেট কালাৰ দি দিছে হা 400 400ত লৈ লোৱা
ভাল লাগিছে নে কমফৰ্টেবল হয় বহুত মোৰ আছে মই এজন লৈছো মই এনেকুৱা গ্ৰাউণ্ড এটা আছে नीचे में बर्फ की हवा उसके ऊपर में स्टोन है नॉर्मली नहीं निकलेगा ये पंजाब से यहाँ तक आ गया अभी तक मैंने को प्लेन ही लो ना मोटा तो प्लेन ही स्टोन स्टोन तक आ रहा बढ़िया लगी से स्टोन उलाई जाओ ना মানে নলওঁ বুলি ভাবিছিলো কিন্তু লওঁ আৰু নলওঁ বুলি ভাবিছিলো কিন্তু লওঁ আৰু এক্সপো লাগিছে যিটো আৰু কিবা এটাটো ল'ব মন যায় ন বাৰ্গেনিং কৰি কৰি নাই এইটো দাম ইমানে আঢ়াইশ তিনশ চাৰে তিনশ এনেকুৱাই থাকে সৰস্বতী বৌদ্ধ এইবাৰ আমি নিজৰ সাজপাৰ চাবলৈ আহিলোঁ নিজৰ মানে কি অসমৰ বিভিন্ন জনগোষ্ঠীৰ সাজপাৰ আৰু এই আন্তঃৰাষ্ট্ৰীয় মেলাখনত অসমৰ বিভিন্ন পৰম্পৰাগত বয়ন শিল্পৰ পৰা আৰম্ভ কৰি বিভিন্ন জনগোষ্ঠীৰ সাজপাৰ খাদ্য সম্ভাৰো বিক্ৰী কৰিছে এফালে এটা ষ্টেজ বনাই থৈছে ধুনীয়াকৈ তাজমহলৰ এখন পোষ্টাৰ দি থৈছে মানুহবিলাকে ইয়াতে ধুনীয়াকৈ ফটো তুলিছে চেলফি তুলিছে আৰু ভিতৰত বহুতখিনি দোকান দেখুৱাব লগা আছে সেইখিনি বাৰু আমি আজি সম্ভৱ নহ'ব কাৰণ দেৰিও হ'ল এতিয়া প্ৰায় 8:30 বাজিছে এতিয়া ঘূৰি যাওঁ আৰু মই সেই দেখিলে আপোনালোকে মই অকল সেই এযোৰ চেণ্ডেল কিনিলোঁ ট্ৰেডিশ্যনেল আৰু বাকী একো কিনা নাই আমি যাবলৈ ওলালোঁ গাড়ী ইমান দূৰত আৰু এইফালে একদম বহুত দূৰলৈকে গাড়ী আছে বহুত দূৰলৈকে মই এইটো গাঁৱৰ ৰাস্তা নিচিনাহে লাগিছে গুৱাহাটীৰ নিচিনা আহি পালোহি ঘৰ আৰু এয়াহে সম্পত্তি চেণ্ডেল এযোৰ আনিলোঁ মই এতিয়া অকণমান ফ্ৰেছ হৈ মেলি লওঁ তাৰপিছতে আৰু জানেই নহয় ৰান্ধনি মানুহ ভাত চাত বনাব লাগিব এখেতেতো এফালে শুয়ে আছে সেয়া শুই শুই মোবাইল চাই আছে ই টোপনি ভেকচন চ' আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আপুনি যদি মোৰ ভিডিঅ'টো চাই ভাল পায় প্লিজ এটা লাইক কৰিব লগতে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ যেন সোনকালে মানে 20,000 ছাবস্ক্ৰাইবাৰ হয় তেনেহ'লে বাই বাই